নমস্কার, আজি মই আপোনালোকক দেখাবলৈ লৈছোঁ নাৰিকলৰ চিৰা গুড়েৰে বনোৱা। চেনিয়েটো বনাইছোঁ, আছে মোৰ দুটা ৰেচিপি, দুই তিনিটা ৰেচিপি আছে চেনিয়ে বনোৱা নাৰিকলৰ। যদি তলত ডেছক্ৰিপশ্যনত মই লিংকটো দি দিম বাৰু আপোনালোকে চাব। মই এতিয়া গুড়েৰে বনোৱা নাৰিকলৰ চিৰা দেখুৱাইছোঁ, আপোনালোকে চাবচোন বৰ টেষ্টি লাগে গুড়েৰে বনোৱা নাৰিকলৰ চিৰা। চেনিটোৱে বনোৱাতকৈ বেছি ভাল লাগে, সোৱাদ লাগে মোৰ হিচাপত। বা আপোনালোকে চাবচোন কেনেকুৱা হৈছে দেখুৱাবলৈ। আৰু ভোগালী বিহুৰ শুভেচ্ছা থাকিল আপোনালোক সকলোলৈ। সকলোৱে ভোগালী বিহু উদযাপন কৰিব ধুনীয়াকৈ ৰং ৰহইচৰে বয়স। আৰু এই নাৰিকলৰ চিৰা বনাই বনাই খাব। গতিকে যদি ভিডিঅ'টো ভাল পায় লাইক শ্বেয়াৰ কমেণ্টো কৰিব, ছাবস্ক্ৰাইবো কৰিব। গতিকে চাওঁচোন বনাওক কেনেকৈ বনাইছোঁ বোলো। এয়া দেখিছেনে কিমান ধুনীয়া হৈছে, খাবলৈ বৰ ধুনীয়া। চেনিতকৈ বনোৱাতকৈ বেছি সোৱাদ লাগে, মই বেছি ভাল পাওঁ, খুব বেছি মোৰ ভাল লাগে। বনাবলৈ একেবাৰে সহজ, একেই পদ্ধতি, কিন্তু ভাল লাগে। প্ৰথমতে মই নাৰিকলখিনি কাটি কুটি ধুই পখালি এইখনতে এই চাটনি পিছা এইখনতে পিচি ল'লোঁ। আপোনালোকেতো এনেকৈ পিচিব জানেই, নহ'লে আপোনালোকে সৰু সৰুকৈ মিহি মিহিকৈ কাটিও হ'ব, কাটিলেও হ'ব সৰুকৈ মিহি মিহিকৈ। এনেকৈ দিলে অকণমান দীঘলীয়া দীঘলীয়া হয়, আৰু নামটো ইয়াৰ চিৰা, সেইকাৰণে দীঘলীয়া দীঘলীয়া কৰিলে দেখিবলৈ ধুনীয়া লাগে কাৰণে এইখনে পিচা। মই সৰু সৰুকৈ কাটিও বনাইছোঁ, দেখিবলৈ বৰ ধুনীয়া লাগে তেতিয়াও, অকণি অকণি গোটা গোটা। এইখিনি হৈ গৈছে, আৰু যিখিনি কাটিব নোৱাৰি, কিছুমান কাটিব কিছুমান পিচিবগৈ নোৱাৰি নহয়, লাষ্টত সৰু সৰুকৈ ৰৈ যায়, তেনে হাত কাটি দিয়েতো সেইখিনি মিহি মিহিকৈ কাটি লওঁ। এইটোপা অকণ ডাঙৰে হৈ থাকিল বাৰু, ঠিক এইদৰে মিহি মিহিকৈ কাটি ল'ব, দীঘলীয়া দীঘলীয়াকৈ কাটিব, যেতিয়া গোটেইবোৰ দীঘলীয়াই হৈছে যিহেতু। এয়া হৈয়ে গৈছে, এতিয়া মই ইয়াত আধা কিলো গুড় দিছোঁ, যিহেতু দুটা নাৰিকল, দুটা নাৰিকলত আধা কিলো গুড় দিছোঁ। গুড়খিনি কোমল, সেইকাৰণে অলপমান পানীও দি লৈছোঁ, টান হ'লেও পানী অকণ দি ল'ব লাগিব, নহ'লে দেই যাব পাৰে পটককৈ গুড়বোৰ। সেইকাৰণে মই আধা কিলো গুড়ৰ আধা কাপমান পানী দিছোঁ এই অকণমানি বাতিহেঁতো। গুড়খিনি কোমল, এই পটককৈ গলি যাব, সেইকাৰণে নাকাটিলোৱে। যদি টান গুড় হয় কাটি কুটি দিব, নহ'লে সেইবোৰ গলালে দেই যাবগৈ। গতিকে এই গুড়টো একদম কোমল গুড়, সেইকাৰণেই মই ভালদৰে পাকটো উঠিবলৈ দিব গুড়খিনি। এনেও নাৰিকলৰ লগত পাকটো উঠিবই, বৰ এটা নালাগে, মাত্ৰ ভালকৈ মানে উতলি গৈছে আৰু গোটেই নাৰিকলখিনি বাকি দিব। ইয়াতে আপোনালোকে যদি দিব খোজে বোলে ইলাচি পাউডাৰ বা কেনেও চিনামন পাউডাৰ, যদি গোন্ধ, কিন্তু আমাৰ আকৌ বেয়া পায় ইলাচি পাউডাৰবোৰ দিলে ইয়াত নাৰিকলৰ সামগ্ৰী বনোৱা বস্তুবোৰত ইলাচি পাউডাৰ দিলে বেয়া পায়, সেইকাৰণে মই ইলাচি পাউডাৰ নিদিওঁ। আপোনালোকে দিব খুজিলে দিব পাৰে, এনেদৰে ভাজিয়ে থাকিব লাগিব, জুই কোৱা একেবাৰে কমাই ভাজি থাকিব, ভাজিয়ে থাকিব, ভাজিয়ে থাকিব, আধা ঘণ্টা পৰ্যন্ত হৈ যাব পাৰে, আছে আধা ঘণ্টা হৈ যাব, এই লাগি ধৰেগৈ শুকান হৈ আহিছেগৈ আৰু, পানীবোৰ গোটেই শুকাই যাবলৈ দিব। এনেকৈ ভাজি ভাজি খালি জুই কোৱা একেবাৰে কমাই ল'ব, বেছিকৈ জুই হ'লে দেই যাবগৈ পাৰে, এইদৰে ভাজিয়ে থাকিব, ভাজি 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 শুকাই যাবগৈ, খুব ধুনীয়া লাগে দেখিবলৈ, এডাল এডাল হৈ যায়, এৰি নিদিব, দেই যাবগৈ এৰি দিলে। জুইকুৰা একদম কমাই ৰাখি বনাওঁ ভাজিব, দেৰিয়ে হওক এঘণ্টাই লাগক লাগে, কিন্তু জুইকুৰা বহাই নিদিব, এই হৈছেগৈ ইয়াত, দেখিছেনে টান হৈ আহিবলৈ ধৰিছেগৈ, একদম লাগি গৈছে ইয়াত, যিখন ৰৈ যায় হেতাখন টান হৈ গৈছেগৈ, হৈছেগৈ আৰু, একদম নাই আৰু, লাগি লাগি গৈছেগৈ। এতিয়া ঠাণ্ডা হ'বলৈ দি হাতেৰে ভাঙি দিলে গুড়ি হৈ এটা এটা হৈ যাব, এয়া অলপ ঠাণ্ডা হ'ব হোৱাৰ পাছত এটা এটা হৈ গৈছে, কেনেকুৱা ধুনীয়া হৈছে, খুব ধুনীয়া হৈছে, খাবলৈ বৰ মজা লাগে। আপোনালোকে এইদৰে বনাব বিহুত, বনাই পেলাই খাব, চেনিয়েওতো বনাই কিমান আৰু, চেনিও বনাব খাব পাৰি, এইবোৰ গুড়েও খাবলৈ, কিছুমানে গুড়ে বেছি ভাল পায়, ডায়েবেটিছ থকাসকলেও অকণমান হ'লেও খাব পাৰিব, গতিকে আহিছোঁ আৰু।